নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এছাম জব হেল্পাৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ বাবে অসম জলসিঞ্চন বিভাগৰ জুনিয়ৰ এছিষ্টেণ্টৰ পৰীক্ষা কেতিয়া হ'ব, যিহেতু ছেকশ্যন এছিষ্টেণ্টৰ বৰ্তমান এক্সাম হৈ গৈছে আৰু সেই এক্সাম যিটো কোম্পেনীয়ে পাতিছে সেই কোম্পেনীটোৰ ওপৰত বৰ্তমান গুৱাহাটী হাইকোৰ্টত এটা কেছ চলি আছে। আৰু যোৱা 18 তাৰিখে সেই কেছটোৰ এটা ন'টিফিকেশ্যন ওলাইছিলে আৰু সেই ন'টিফিকেশ্যনৰ ওপৰত মই আপোনালোকৰ বাবে ভিডিঅ' বনাই থৈছোঁ, আপোনালোকে সেই ভিডিঅ'টো চাব। আৰু সেই ন'টিফিকেশ্যনত উল্লেখ আছিলে যে জুনিয়ৰ এছিষ্টেণ্টৰ পৰীক্ষা কেতিয়া হ'ব। জুনিয়ৰ এছিষ্টেণ্টৰ পৰীক্ষা বৰ্তমান মাৰ্চ মাহৰ মাজভাগত বা মাৰ্চৰ শেষৰ ফালে পাতিব বুলি সেই ন'টিচখনত উল্লেখ কৰা আছে। যিহেতু বৰ্তমান অসমত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী এক্সাম চলি আছে, সেইকাৰণে জুনিয়ৰ এছিষ্টেণ্টৰ এক্সাম পতা নাই। আৰু যি আৰু হায়াৰ ছেকেণ্ডাৰী আৰু মেট্ৰিক পৰীক্ষা শেষ হোৱাৰ লগে লগে অসম জলসিঞ্চন বিভাগৰ ফালৰ পৰা জুনিয়ৰ এছিষ্টেণ্টৰ এক্সাম পাতিব। আৰু দ্বিতীয়তে যে ছেকশ্যন এছিষ্টেণ্টৰ ৰিজাল্ট কেতিয়া দিব, যিহেতু ছেকশ্যন এছিষ্টেণ্টৰ ওপৰত হাইকোৰ্টত কেছ চলি আছে। আৰু সেই অনুসৰি আজি সন্ধিয়া এটা প্ৰাগ নিউজত নিউজ ওলাইছে যে মাৰ্চ মাহৰ শেষৰ ফালে ছেকশ্যন এছিষ্টেণ্টৰ ৰিজাল্ট ছেকশ্যন এছিষ্টেণ্টৰ ৰিজাল্ট দিব পাৰে বুলি এটা নিউজ ওলাইছে। আৰু যিহেতু ছেকশ্যন এছিষ্টেণ্টত কেছ চলি আছে আৰু যথাসম্ভৱ কেছটো ছল্ভ হোৱাৰ পিছতে ছেকশ্যন এছিষ্টেণ্টৰ ৰিজাল্ট দিব হয়তো পাৰিব। আৰু যদি আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো এটা লাইক কৰিব আৰু ছেকশ্যন এছিষ্টেণ্টৰ ৰিজাল্টৰ ওপৰত যিকোনো নতুন আপডেট আহিলে মই আপোনালোকক ভিডিঅ'ৰ দ্বাৰা জনাই দিম। আৰু আপোনালোকে সোনকালে পাবৰ বাবে ভিডিঅ'টোত লাইক কৰাৰ উপৰিও আৰু চেনেলটো ছাবস্ক্রাইব কৰি থ'ব, লগতে আপোনালোকৰ প্ৰিয় বন্ধু বান্ধৱীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।